Hello everyone, good morning. Hokoloke as I say, it will be puja gotike, Hokolu like a lakmi puja, Hubakaman and Hakile, Aro, Hokolore, Upora, Lakmimar, Ahipat, Borikon Hog, Hokolore, Korle, Lakmimar, Agamon Gotok, Aro, Hokolore, Zibon, Hook, Homritire, Poripurno, Poriporok. So as he is here to keep puja, Okonman, Ison Korimbuli Pabiso, Kenekonu puja pangor, Ison Korup, like a sidek video to video to Jariote, as he Ison to Okonman Akibulis Takori. যেহেতুকে পূজা ভাবিলে রঙ্গলি বনাম ভিভি ব্লু কালার রেড কালার লৈ ললো আৰু লগতে হোয়াইট কালার এতিয়া মই রঙ্গলি আকিবৰ কাৰণে কালারটো প্ৰস্তুত কৰিম কালারটো মানে অলৰেডিটো আছে কিন্তু রঙ্গলি আকিবৰ বাবে যেটো কালার লাগিব হেতত কিছন বস্তু মিক্স কৰিব লগা হয় তেতিয়া আমাৰ রঙ্গলিটো বনাবলে সুবিধা হয় প্ৰথমতে মই বালি ব্যৱহাৰ কৰিম তাৰ পিছত মই নিমখ হেদেউ ব্যৱহাৰ কৰি দেখাম বালিখিনি মই ললো হুকান বালিখিনি হলে ভাল হয় গতিকে এখিনি মই অলপমান ভালদৰে চালি ললো যাতে ওপৰত যদি কিবা পাত আছে বা ডাঙৰ বালি হিল আছে এখিনি যাতে আঁতৰাই দিব পাৰো গতিকে মই বালিখিনি চালি লৈ মিহি বালিখিনি লৈ ললো ইয়া মই বালিখিনি লৈ ললো আৰু ইয়াতে অকণমান কালাৰ মই মিক্স কৰি দিছোঁ কালাৰখিনি মিক্স কৰাৰ পিছত ইয়াত অকণমান পানী দি দিব লাগিব পানী দি ভালদৰে মঠি দিব লাগিব যাতে কালাৰখিনি আৰু বালিখিনি মিক্স হৈ যায় কালাৰটো কিমান লাগে আপোনালোকে অনুমান কৰি দিব পাৰে কম হলেতো বালিটোৰ লগত ভালদৰে মিক্স নহব গতিকে কালাৰটো বালিটোৰ সমানেই দি লব আৰু লগত পানী অকণমান দি এনেদৰে মিক্স কৰিব আৰু মিক্স কৰি পেলাই আমি ভাল পুৰা টান ৰডত ৰডাব লাগিব মই অলৰেডি এটো নেভি ব্লু কালাৰ অলপ আগত বনাই পেলাই ৰডাই থৈছোঁ যেতিয়া ভালদৰে এখিনি শুকাই যাব তেতিয়া আমি ব্যৱহাৰ কৰিব পাৰিম কালাৰ বস্তুটোৰ সঁচাকৈ এটা বেলেগ সৌন্দৰ্যতা আছে যেতিয়া ই আমাৰ শৰীৰত লাগি যায় ইয়াৰ সৌন্দৰ্যতাটো আমি উপভোগ কৰিব পাৰোঁ ইয়াৰ হেপিনেছটো আমি উপভোগ কৰিব পাৰোঁ চাওকচোন সঁচাকৈ কালাৰ বস্তুটো কিমান মৰম লগা হয় এয়া মই ৰঙ্গলি আঁকিবৰ বাবে যোগাৰ কৰিছোঁ যিহেতুকে মোৰ হাতত একো ইনষ্ট্ৰুমেণ্ট নাই গতিকে মই এই ৰঙ্গলিত যিখিনি ফুটফুট দিয়ে সেইখিনি দিবৰ কাৰণে আমুল কলৰ এটা টেমা লৈ ল'লোঁ বিশ্বকীয়া যে আমুল কলৰ টেমাবিলাক পায় আৰু সাঁফৰটো লাহেকৈ কেণ্ডেলডালৰ ওপৰত দি ল'ম আৰু যেতিয়া সাঁফৰটো অলপ গলি যাব তেতিয়া গজালে ডালে সাঁফৰটো অলপ ফুটা কৰি দিম আৰু ফুটা কৰি দিয়াৰ লগে লগে তললৈ দীঘলকৈ অকণমান ওলাই যাব আৰু সেইটো কাটি পেলাই ধুনীয়াকৈ আমি ফুটফুটখিনি দিব পাৰিম তাৰোপৰি আপোনালোকে ফেবিকুইকৰ টেমাবিলাক ল'ব পাৰে আৰু গ্লিটাৰ ফেবিকৰ টেমাবিলাক ইউজ কৰিব পাৰে এয়া মই গোটেইখিনি সামগ্ৰী গোটাই ল'লোঁ মই ৰঙ্গলি আঁকিবলৈ ব্যৱহাৰ কৰা ইনষ্ট্ৰুমেণ্টখিনি দেখি আপোনালোকে নাহাঁহিব যিহেতুকে মই বহুত দিন বনোৱাই নাই গতিকে মোৰ হাতত একো সামগ্ৰী নাছিলে গতিকে আমাৰ যে পিঠাগুৰি চলা চালনীবিলাক তেনেকুৱা চালনী এখন দি ল'লোঁ আৰু চাইডে চাইডে মই যিমানটো ডাঙৰকৈ ৰঙ্গলিটো বনাম সিমানটো জোখত দি পেলাই চাইডে চাইডে তেনেকৈ ফুটখিনি দিলোঁ আৰু এখন আমাৰ পিঠাগুৰি চলা চালনী সকলোৱে চিনিয়ে পায় লাহেকৈ সেইখনেদি চালি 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 এনেধৰণে বনাই ল'লোঁ আৰু চাইডটো চাফা কৰি দিলোঁ তাৰপিছতে আৰু এখন থালি সেয়াই থালি আৰু চালনী তেনেকুৱা বস্তু মই ব্যৱহাৰ কৰিছোঁ গতিকে থালিখন মাজত দি পেলাই সেই মাজৰখিনি বেলেগ ধৰণে ডেকৰেট কৰিম আৰু তেনেকৈ এইটো বটলতো সেই ৰেড কালাৰ ভৰাই ল'লোঁ আৰু এনেধৰণেই ফুটফুটখিনি দি পেলাই কমপ্লিট কৰিলোঁ মই মাজত ৰেড কালাৰ ব্যৱহাৰ কৰিম বুলি ভাবিলোঁ গতিকে চালনীখন এনেকৈ ওপৰত দি পেলাই তাৰ ওপৰত ৰেড কালাৰখিনি অলপ ছটিয়াই দিলোঁ তাৰপিছত চাইডে চাইডে নেভি ব্লু কালাৰৰ ফুটখিনি এনেকৈ হাতেই দি দিলোঁ মই আকৌ পুনৰ ভৰাবলৈ বটলত এলাহ লাগিল চ' মই এনেকৈ হাতে দি কমপ্লিট কৰিলোঁ ফাৰ্ষ্টৰ যিটো ৰেড কালাৰ চাৰ্কেল আছিলে ভাবিছিলোঁ যে চাৰ্কেলটো কিবা এটা ষ্টাইল দি দিওঁ সেইকাৰণে আমি মূৰত মৰা ক্লিপবিলাক যে সেইবিলাকে লৈ এনেধৰণে এডাল এডাল আঁচটা আনি দিলোঁ আৰু দেখিবলৈ ফাইনেল লুকটো এনেকুৱা হৈ গ'ল আৰু এয়া মোৰ ৰঙ্গলি কমপ্লিট হৈ গ'ল কিন্তু মই বনাই থাকোঁতে ভিডিঅ' কৰাহে নহ'লে যিহেতুকে অলমষ্ট সন্ধিয়া হৈ আহিব ধৰিলে গতিকে মই ভিডিঅ' কৰিবলৈ টাইম নাপালোঁ ৰঙ্গলিৰ ওপৰত মই এটা স্বাস্তিক চিহ্ন আঁকি দিছিলোঁ স্বাস্তিক চিহ্নটো খুবেই শুভ মানা যায় গতিকে পূজা বুলি ক'লে স্বাস্তিকটো মই আঁকি দিওঁ এনেদৰে
Yes, the potu ene koi candle log idilo aro dekhibile mor nijoi khub bhal lagise montu bahut pobitra lage puja bilagot ene koi jeti ami atau rasta tu jituke alablo kandha ander lagisil gotike candle edal edal log idilo aro eya jontu iman duniya lagise ki bata poribeh tu pobitra pobitra lagise ya gitote candle dia hi ghor pai golu hi ene koi ampat ari dia hoise Yes, drastic signal, our horopoem, more moibonola, rangolito, to visit a mangapa to wine, a morning in capa to get a cambon briazo to eat a mate prayer for yase, more jam, gatum, tarpisity, matter about prayer for him, yama, deuta, bahirte bohiase, my love me pasali for hease, my jam it a gatti, tarpisity, my hair for him. Catumely Azuri Holo, Terpisati Hiva Corillo, Hiva Corri Azuri Hoipele, Ea Pokoponale, Pok Dilu Kaldo, or Ria Rutibanesu. A mattress as the Rutika Azuri, I look into video Hikorano Hole, Karan Kahori Alohiki or Akiman Hile, Tanoko Hustraha Koribologia Hole, every video Korano Hole. Aroki Hot, after looking Monday more video to set up with Hindava Tegele, Arupuna, where Hopal Loki, Lucky Pujar, Okay, Hokavanaki, and Grado.